বন্ধুসকল, যোৱাকালি গভৰ্ণমেণ্ট অফ আসামৰ পৰা এটা নতুন নটিফিকেশ্যন আহিছে। ইয়াতে 142 আয়ুষ মিছনৰ পোষ্ট এপ্লাই কৰিবলৈ ডেট দিয়া হৈছে। ইয়াত 4 ছেপ্টেম্বৰৰ পৰা 18 ছেপ্টেম্বৰৰ পিছত ভেকেঞ্চিবিলাকৰ কাৰণে অনলাইন এপ্লিকেশ্যন লোৱা হ'ব। আৰু এই ভিডিঅ'টো ভালদৰে চাব শেষলৈকে, ইয়াত গোটেইখিনি ডিটেইলছ মেনশ্যন কৰা হৈছে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে চাই লওক পিডিএফটো, ইয়াতে পোষ্টবোৰ ডিটেইলছ দিয়া আছে, লগতে দৰমহাৰ বিষয়ে দিয়া আছে, আৰু এইবোৰ কণ্ট্ৰেকচুৱেল বেচিছৰ পোষ্ট হ'ব। আৰু ইয়াতে 142টা পদৰ বাবে এপ্লাই কৰিবলৈ বা এপ্লিকেশ্যন বিচৰা হৈছে এপ্লিকেশ্যনৰ পৰা। ওৱান নম্বৰ আৰু টু নম্বৰৰ পোষ্টকেইটাৰ বাবে BA MS ডিগ্ৰী হ'ব লাগিব, আৰু প্ৰিফাৰেঞ্চ হিচাপে PG কোৰ্চ কৰাসকলক এইবোৰ প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু মেক্সিমাম এজ 45 ইয়াৰ্চলৈকে আপুনি এপ্লাই কৰিব পাৰিব। তাৰে 3 নম্বৰ অপশ্যন আছে আপোনাৰ একাউণ্ট অফিচাৰ, ইয়াতে BCOM ডিগ্ৰীধাৰী হ'ব লাগিব, আৰু 1 ইয়াৰৰ কাৰণে কম্পিউটাৰ এপ্লিকেশ্যন শিকা হ'ব লাগিব। চাৰ্টিফিকেটখন 1 বছৰৰ হ'ব লাগিব আৰু মেক্সিমাম 45 ইয়াৰ্চলৈকে আছে। 4 নম্বৰ 5 নম্বৰৰ কাৰণে বেছি নাৰ্ছিং নাইবা GNM ডিপ্ল'মা হ'লেও এপ্লাই কৰিব পাৰিব, আৰু যদি এক্সপিৰিয়েঞ্চ আছে সেইটো আপুনি প্ৰিফাৰেঞ্চ দিয়া হ'ব। 6 নম্বৰ পোষ্টটো হ'ল পঞ্চকৰ্মা টেকনিচিয়ান। ইয়াতে পঞ্চকৰ্মা বুলি কিবা এটা কোৰ্চ আছে, সেই কোৰ্চৰ কাৰণে 1 বছৰৰ কোৰ্চ, সেইটো ডিপ্ল'মাখন লাগিব এপ্লাই কৰিবলৈ, আৰু ইয়াৰ মেক্সিমাম এজ 45 ইয়াৰ্চ। 7 নম্বৰ অপশ্যন আছে য়োগা ইনষ্ট্ৰাক্টৰ, এইটোতো এখন ডিপ্ল'মা লাগিব 1 ইয়াৰৰ কাৰণে য়োগা ডিপ্ল'মা, এইটো মেক্সিমাম এজ হয় 45 ইয়াৰ্চ, মিনিমাম 21 ইয়াৰ্চ। ফাৰ্মাচিষ্ট আছে, ফাৰ্মাচিষ্টৰ 2 ইয়াৰ্চৰ ডিপ্ল'মা লাগিব, আৰু ইয়াৰ মেক্সিমাম এজ 45 হয়, আৰু 6টা পোষ্ট আছে। 9 নম্বৰ অপশ্যন আছে লেবৰেটৰী টেকনিচিয়ান, তাতে 4টা পোষ্ট আছে, ডিপ্ল'মা লেবৰেটৰী অফ ডিপ্ল'মা টেকনিচিয়ানৰ ডিপ্ল'মাখন হ'লেই হ'ল। ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্ক গ্ৰেজুৱেট লাগিব, পোষ্ট 4টা, আৰু দৰমহা হৈছে 15,000, আৰু মেক্সিমাম 45 ইয়াৰ্চলৈকে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছত 11, 12, 13, 14, 15 আৰু 16 এই সকলোখিনিতে ক্লাছ 8লৈকে পঢ়া হ'লে হ'ল, আৰু মেক্সিমাম এজ 45। ইয়াৰে সুইপাৰৰ পোষ্ট আছে 12টা, মিনিমাম কোৱালিফিকেশ্যন 8 পাছ, মিনিমাম এজ 21 ইয়াৰ্চৰ পৰা মেক্সিমাম 45 ইয়াৰ্চলৈকে এপ্লাই কৰিব পাৰিব। এটা মিডৱাইফ আছে, এটা ANM হ'ব লাগিব, আৰু এটা ক্লাৰ্ক এটা আছে, সেইটোত আপুনি গ্ৰেজুৱেশ্যন হ'ব লাগিব, আৰু পোষ্ট 2টা আছে, আৰু 1 ইয়াৰ ডিপ্ল'মা এখন লাগিব কম্পিউটাৰ চাৰ্টিফিকেট, আৰু মেক্সিমাম 45 ইয়াৰলৈকে। আৰু আপুনি আজি 5 তাৰিখ, আজিৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব 18 ছেপ্টেম্বৰ, আৰু মই তলত লিংকটো দি দিম, আৰু PDFটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এই সকলোখিনি পোষ্ট এপ্লাই কৰিবলৈ আপোনালোকে ayush.assam.gov.in ৱেবছাইটটো ভিজিট কৰি ল'ব, আৰু তাতে আপোনালোকে অপশ্যনবোৰ দেখা পাব আৰু চাই ল'ব ভালকৈ। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ।